শেহতীয়াকৈ বিটিয়াৰ কোকৰাঝাৰ জিলাৰ পৰ্বতচোৰা মহকুমাৰ বগৰীবাৰী ৰাজচক্ৰ কাৰ্যালয়ৰ কমিউনিটি হলত বগৰীবাৰী আৰক্ষী থানাৰ গাঁওৰক্ষী বাহিনীৰ এডভাইজৰী কমিটিৰ সভাপতি বিপ্লৱ মুখাৰ্জীৰ সভাপতিত্বত এখন সজাগতা সভা অনুষ্ঠিত কৰা হয়। উক্ত সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকে কোকৰাঝাৰ জিলা আৰক্ষী অধীক্ষক বিজয় প্ৰতীক কুমাৰ, বগৰীবাৰী ৰাজচক্ৰ বিষয়ানী দেৱজ্যোতি গগৈ, পৰ্বতচোৰা মহকুমাৰ কাজিগাঁও আৰক্ষী চক্ৰ পৰিদৰ্শক ৰাজু গগৈ, বগৰী আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া জ্যোতিষ দাসৰ লগতে ভালেসংখ্যক গাঁওৰক্ষী বাহিনীৰ সভাপতি সম্পাদকসকল উপস্থিত থকা পৰিলক্ষিত হয়। আজি আমাৰ সাংবাদিকৰ সাক্ষাৎকাৰত কাজিগাঁও আৰক্ষী চক্ৰ পৰিদৰ্শক ৰাজু গগৈ উক্ত সজাগতা সভাত উপস্থিত হৈ গাঁওৰক্ষী বাহিনীৰ উদ্দেশ্যে কি কয় চাওঁ শুনো আহক। হৈছিলে দুখন থানাৰ, বগৰীবাৰী আৰু কাজিগাঁও থানা এলেকাৰ মূল বিজেপি সম্পাদক সম্পাদিকাসকলক ইয়াত মতা হৈছিলে, তেওঁলোক আহিছে, এই বিষয়ে আলোচনা কৰা হ'ল। আৰু ভিডিপিৰ যিবিলাক কৰ্তব্য, কেনেদৰে ডিউটি সম্পাদন কৰিব লাগে, কৰিবলৈ তাতে আমাৰ এলেকাত কোনো প্ৰতাঘাতমূলক কাৰ্য সংঘটিত নহয়, এই বিষয়টো মোৰ দুৰ্ব্যৱস্থা হৈছে সভাখনত আহ্বান কৰা। আৰু ইয়াত আমাৰ মাননীয় আৰক্ষী জিলাৰ আৰক্ষী অধীক্ষক মহোদয় তেখেতক উপস্থিত হয়, তেখেতৰ ভাষণ প্ৰদান কৰিছে, তেখেতেও যথেষ্টখিনি দিহা পৰামৰ্শ দিলে ভিডিঅ'সকল কেনেধৰণৰ ডিটি সম্পাদন কৰিব লাগিব। লগতে ঘৰ ঘৰ তিৰংগা এইটো কেনেদৰে পালন কৰিব লাগে তাৰ বিষয়ে তেওঁ সঁচাকৈ বুজাই দিলে আৰু ডিটেইলছ আলোচনা কৰা হ'ল। গোটাঘাটৰ 15 বছৰ যাতে কোনো ধৰণৰ গোটাঘাটমূলক সংঘটিত হ'ব নোৱাৰে তেওঁ সেই সঁচাৰ কথা থাকিব। থেংক ইউ। পৰ্বতচোৰাৰ পৰা ভাগৱ ব্ৰহ্মৰ প্ৰতিবেদন, বৰলেণ্ড নিউজ 18।